বহুতো চেনেলৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ মই আদৰণি জনাইছোঁ আৰু এতিয়া সন্ধিয়া ছয় বাজিছে আৰু মই ভাবিলোঁ আজি সন্ধিয়াৰ পৰা বিম্ভ কৰোঁ আৰু আজি মই কৰিম এম্বইডেৰী মানে এতিয়া মই এমব্ৰইডেৰী কৰিব লৈছোঁ আৰু সেয়া যিটো এম্ব্ৰইডেৰী মই আগতে আপোনালোকক এতিয়া কৰি দেখুওৱা নাই আৰু মই নিজেও কৰা নাই আজি ভাবিছোঁ কৰিম বহুদিনৰ আগতে কৰিছিলোঁ বহুত কেইবাবছৰো হ'ল কৰা আচলতে আৰু কৰা নাই এতিয়া বহুদিন হ'ল কৰা নাই ভৱিষ্যত কৰিম আৰু সেয়া হৈছে সেয়া কোৱা হয় মিৰৰ এমব্ৰইডাৰী বা গ্লাছ এম্ব্ৰইডাৰী বুলি কোৱা হয় যিটো কাপোৰত আইনা লগা এমব্ৰইডেৰী কৰিব পাৰি সেয়া কৰিম আজি মই আৰু আপোনালোককো দেখাম আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব তেন্তে বোলক আজি ভিডিঅ' আৰম্ভ কৰোঁ প্ৰথমতে কাপোৰখন ফ্ৰেমত ভৰাই লৈছোঁ আৰু এনেকুৱা ধৰণৰ গ্লাছ লৈছোঁ এম্ব্ৰইডেৰী কৰিবৰ বাবে আৰু লৈছোঁ এংকৰ নেচা সূতা মই এংকৰ নেচা সূতা দি এম্ব্ৰইডেৰী কৰিম আৰু এয়া বেজিত মই সূতাডাল সোমোৱাই লৈছোঁ মই এইদৰে গ্লাছখন এই প্ৰথমতে আঙুলিৰে হেঁচা এটা মাৰি কাপোৰখনৰ সোমাই যোৱা ৰাখি লৈছোঁ আৰু ইয়াত যি দুটা ফুটা আছে সেই ফুটাটোৰ মাজেৰে মই বেজীটো পাৰ কৰি আনিছোঁ আৰু আকৌ এইদৰে তললৈ বেজীটো আকৌ পাৰ কৰি দিছোঁ এতিয়া পুনৰ আনটো ফুটাৰ ফালে বেজীটো পাৰ কৰি আনিম বেজীটো উলিয়াই আনিম আনটো ফুটাৰ ফালে আকৌ একেদৰেই তললৈ বেজীটো খুচি উলিয়াই দিব লাগিব যদিহে আপোনালোকে এইদৰে ফুটা নথকা গ্লাছ ব্যৱহাৰ কৰে তেতিয়া প্ৰথমতে আঠা দি গ্লাছখন লগাই ল'ব তাৰপাছত এম্বইডাৰী কৰিব আৰু এতিয়া গিলাছখনৰ চাৰিওকাষে মই এই ধৰণৰে চিলাই এটা কৰি ল'ম এনেকৈ এইদৰে গ্লাছখনৰ চাৰিওকাষে চিলাই এটা কৰি ল'ব লাগিব এতিয়া পুনৰ আকৌ এইদৰে চুকীয়া চুকিকৈ আকৌ আমি চিলাই লওঁ এই ধৰণেৰে কাপোৰত গ্লাছবোৰ যদি আঠা দি লগোৱা হয় তেতিয়া কি হয় কাপোৰখন ধোৱাৰ পাছত ইস্ত্ৰি কৰোঁতে গৰম ভাৱটো লাগি আঠাটো এৰি যায় আৰু গ্লাছখন এৰি থাকে গতিকে এইধৰণে যদি চিলাই কৰি লগোৱা হয় তেতিয়া কেতিয়াও এৰি নাযায় গতিকে এইধৰণে এম্ব্ৰইডেৰী কৰি গ্লাছ লগাবলৈ খুবেই ভাল হয় আৰু আপোনালোকে শাৰী মেখেলা চাদৰ বা কুৰ্তী আদি সকলোতে এই ধৰণেৰে গ্লাছ লগাই ডিজাইন কৰি কাপোৰ বনাই ল'ব পাৰে আৰু সকলোতে মিলে আচলতে এই ডিজাইনটো এইদৰে গ্লাছখনৰ চাৰিওকাষে প্ৰথমতে চিলাই এটা কৰি ল'ব লাগিব আমি আৰু এতিয়া যিকোনো এটা কোণত বেজিটো এইদৰে খুচি উলিয়াই আনিব লাগিব আৰু এই সূতাখিনিৰ তলেৰে মই বেজীটো পাৰ কৰি দিছোঁ আৰু এইদৰে বেজীটো উলিয়াই পুনৰ এনেকৈ খুচি তলৰ ফালে বেজীটো উলিয়াই দিছোঁ ঠিক একেদৰে আকৌ এইদৰে বেজীটো খুচি উলিয়াই আনিব আৰু সূতাখিনি তলেৰে বেজীটো পাৰ কৰি দিব এনেকৈ আৰু এইদৰে ওলোটাই লৈ আহিব বেজিটো আকৌ একেবাৰে কাষত এইদৰে তললৈ চিলাই কৰি বেজিটো উলিয়াই দিব আমি গোটেই চিলাইটো এই ধৰণেৰে কৰিব লাগিব বেজিটো সূতাখিনি তলেৰে পাৰ কৰিছোঁ পুনৰ ওলোটাই আনিছোঁ আকৌ এইফালে কিনাৰৰ ফালে খুচি উলিয়াই দিছোঁ বেজীটো আৰু চিলাইটো কৰোঁতে ঘন ঘনকৈ কৰিব হেৰিঙাকৈ নকৰিব তেতিয়া দেখিবলৈ ভাল নালাগিব আৰু ঘন হ'লে ধুনীয়া লাগে ডিজাইনটো ধুনীয়াকৈ উঠি ফুটি উঠে গতিকে ঘনকৈ চিলাইটো কৰিব লাগে একেটা পদ্ধতিৰে আমি গ্লাছখনৰ চাৰিওকাষে চিলাইটো কৰি যাব লাগিব এয়া মোৰ চিলাই কৰা হৈ গ'ল ইচ্ছা কৰিলে আপোনালোকে এইদৰেও ৰাখিব পাৰে কিন্তু মোৰ ইয়াৰ মই ইয়াৰ কাষতে আকৌ বেলেগ এটা ডিজাইন কৰিম বুলি ভাবিছোঁ তেতিয়া দেখিবলৈ বেছি ভাল লাগিব আৰু সেয়া হৈছে এইদৰে চেইন চিলাইৰ দৰে ডিজাইনটো কৰি যাম এনেকৈ এইদৰে বেজীটো খচি দিব আকৌ কাষত বেজীটো উলিয়াই দিব চেইন চিলাইৰ দৰে চেইন চিলাই কৰাৰ দৰে কৰি গ'লে হ'ল চাৰিওকাষে আৰু এয়া হৈ গ'ল মোৰ এম্ব্ৰইডেৰী কৰা আৰু ভাল লাগিছে ডিজাইনটো নহয়নে আৰু আপোনালোকৰনো কেনে লাগিছে জনাবচোন আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এইদৰে আইনা লগাই কাপোৰত এম্ব্ৰইডেৰী কৰিবলৈ তেনেই সহজ এম্ব্ৰইডেৰী কৰা হৈ গ'ল আৰু এতিয়া ভাবিছোঁ এখন চাটনি বনাওঁ ৰাতি কাতি ভাতৰ লগত খাবৰ বাবে হৈছোঁ এখন চাটনি বনাওঁ আৰু তাৰ বাবে মই দিনতে বস্তুবোৰ যোগাৰ কৰি ৰাখিছোঁ আৰু চাটনিখনত থাকিব কেইবাবিধো বস্তু মিক্স কৰি মই চাটনিখন বনাম আৰু খুব ভাল লাগে এইদৰে খাই আৰু দেখাইছোঁ আপোনালোকক কি কি আছে এয়া মই লৈছোঁ কেইটামান কেঁচা কণবিলাহী কেঁচা কণবিলাহীৰ চাটনি খাবলৈ বিৰাটেই ভাল লাগে আৰু কেইখিলামান মচন্দৰী পাত লৈছোঁ ইয়াৰ পাছতে লৈছোঁ মানিমুনি পাত কেইখিলামান আৰু এইবোৰ মোৰ ঘৰৰ টাবতে হোৱা আৰু আছে কেঁচা মটৰ আৰু থাকিব জলকীয়া তিনিটা লৈছোঁ বহুত বেছি জ্বলা নকৰোঁ আদা এটুকুৰা লৈছোঁ আৰু ল'ম নহৰু আৰু ইয়াৰ পাছতে মই বুট আৰু মগু মিহলি হৈ থকা প্ৰসাদ লৈছোঁ দুচামুচমান ল'ম আৰু মই ধনিয়াৰ পাত অলপমান লৈছোঁ আৰু এতিয়া গোটেইখিনি মই মিক্সি জাৰত দি ভালদৰে পিচি ল'ম আপোনালোকে যদি এইদৰে মিক্স চাটনিখন এবাৰো আগতে খোৱা নাই খাই চাবচোন এবাৰ খাবলৈ বিৰাটেই টেষ্টি হয় আৰু এতিয়া মই এইখিনি পিচি ল'ম আৰু সোনকালে পিছ যাবৰ বাবে ইচ্ছা কৰিলে অলপমান পানীও দিব পাৰে কিন্তু মই পানী নিদিয়াকৈয়ে পিচিম এয়া মোৰ চাটনি ৰেডি হৈ গ'ল আৰু এতিয়া বাতি এটাত চাটনিখিনি উলিয়াই ল'ম এয়া মোৰ চাটনি ৰেডি আৰু ইয়াত দিব আছে সোৱাদ অনুসৰি নিমখ মই সোৱাদ অনুসৰি নিমখ দিম কিন্তু এতিয়া নিদিওঁ খোৱাৰ আগমুহূৰ্তত দি ল'ম আৰু মোৰ ৰেচিপিটো কেনে লাগিলে জনাবচোন তেনেহ'লে আজি ভিডিঅ'টো মই ইমানতে সামৰণি নিম আৰু আপোনালোকৰ আজি ভিডিঅ'টো চাই কেনে লাগিলে জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই